আম্বাৰীত অন্ত পৰিল উৎকণ্ঠা। সফলভাৱে মঞ্চায়ন হ'ল আঞ্চলিকতাবাদীৰ নাট। চিত্ৰনাট্য অনুসৰিয়ে আম্বাৰীত বৃহস্পতিবাৰে সফল ৰূপায়ণ হ'ল আঞ্চলিকতাবাদী কাণ্ডাৰীসকলৰ মঞ্চ সফল নাট। অগপৰ একাদশ সাধাৰণ পৰিষদৰ অধিৱেশনত সৰ্বসন্মতভাৱে পুনৰবাৰ সভাপতিৰূপে নিৰ্বাচিত হয় অতুল বৰা। সমান্তৰালকৈ কাৰ্যকৰী সভাপতি হিচাপে নিৰ্বাচিত হয় কেশৱ মহন্ত। দলৰ আভ্যন্তৰীণ সংঘাত নেতৃত্বকেন্দ্ৰিক বিতৰ্কৰ মাজতে বৃহস্পতিবাৰে আম্বাৰীত অনুষ্ঠিত হোৱা সাধাৰণ পৰিষদৰ বৈঠকে গ্ৰহণ কৰে এই সিদ্ধান্ত। আজি আমাৰ 11th সাধাৰণ অধিৱেশনখন অনুষ্ঠিত হৈছে। দলৰ সভাপতি হিচাপে পুনৰবাৰ অতুল বৰা ডাঙৰীয়াক সৰ্বসন্মতভাৱে হাউচে নিৰ্বাচিত কৰে আৰু অতুল বৰা ডাঙৰীয়া সভাপতি নিৰ্বাচিত হয়। পুনৰ দায়িত্বভাৰ পাই আঞ্চলিকতাবাদ ৰক্ষাৰ অংগীকাৰ সভাপতি অতুল বৰাৰ। দলৰ কৰ্মীসকলে মোক পুনৰ সভাপতি হিচাপে দলীয় সতীৰ্থসকলে নিৰ্বাচিত কৰিছে, মোৰ ওপৰত পুনৰ বিশ্বাস আৰু আস্থা স্থাপন কৰিছে, গভীৰ আশা ৰাখিছে। মোৰ মূল লক্ষ্য হৈছে দলটোক শক্তিশালী কৰা, আমাৰ হিতগৌৰৱ আমি ঘূৰাই আনিব লাগিব। তাৰ কাৰণে আমি সমস্ত ত্যাগ কৰিবলৈ আমি সাজু আছোঁ। পৰৱৰ্তী ৰণকৌশল হ'ব যে নতুন হাজেৰে দলটোক আমি নতুন হাজেৰে প্ৰগতিশীল জাতীয়তাবাদৰ মন্ত্ৰৰে আমি আগুৱাই লৈ যাম। লক্ষণীয়ভাৱে দলৰ সভাপতি নিৰ্বাচনতেই সীমাবদ্ধ বৃহস্পতিবাৰৰ আম্বাৰী সাধাৰণ পৰিষদৰ বৈঠক। সচৰাচৰ কোনোদিনে সময়মতে সভা অনুষ্ঠিত কৰিব নোৱাৰা অসম গণ পৰিষদে বৃহস্পতিবাৰে পুৱা 10:30 আৰম্ভ কৰিলে পৰিষদৰ বৈঠক। এক পৰিকল্পিত নাটক। বৈঠকৰ আৰম্ভণিৰ লগে লগে উত্থাপন হ'ল সভাপতি নিৰ্বাচন আৰু চিত্ৰনাট্য অনুসৰিয়েই সাধাৰণ পৰিষদৰ বৈঠকত সৰ্বসন্মত সিদ্ধান্ত মৰ্মেই পুনৰবাৰ সভাপতি নিৰ্বাচিত হ'ল অতুল বৰা। আৰু এঘণ্টাৰ ভিতৰতে সামৰণি পৰিল সাধাৰণ পৰিষদৰ বৈঠক। যোৱা বুধবাৰে কামৰূপ দেৱানী আদালতে দিয়া সাধাৰণ পৰিষদৰ অধিৱেশনৰ স্থগিতাদেশ দলে লাভ কৰে অধিৱেশন সমাপ্তিৰ পিছতে। আমাৰ কাৰ্যসূচী সম্পূৰ্ণ হৈ যোৱাৰ পিছত আমাৰ মহামান্য আদালতৰ এটা নটিচ আমি পাইছোঁ আৰু নটিচটো আমি 12:45 আমি ৰিচিভ কৰিছোঁ। ৰিচিভ কৰাৰ আগতে আমাৰ দলৰ অধিৱেশনৰ সম্পূৰ্ণ কাৰ্যসূচী আমাৰ সমাপ্ত হৈছে। এই অধিৱেশনখনৰ সফল সমাপ্তি ঘটাৰ প্ৰায় এঘণ্টা পিছত আদালতৰ এই জাননী অগপ কাৰ্যালয়ত তাত প্ৰাপ্তি স্বীকাৰ কৰা হয়। এই গোচৰটো পৰিচালনা কৰিবৰ বাবে মোক আৰু মোৰ সহযোগীসকলক দায়িত্ব অৰ্পণ কৰিছে আৰু এই দায়িত্ব বিনম্ৰভাৱে মই স্বীকাৰ কৰিছোঁ। সাধাৰণ পৰিষদৰ বৈঠকলৈ নিমন্ত্ৰণ পালেও বৈঠকত অংশগ্ৰহণৰ সুবিধা নাপালে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই। মহন্তৰ উপস্থিতিৰ পূৰ্বেই সমাপ্ত হৈছিল বৈঠক। ক্ষোভ অসন্তুষ্টিৰে মহন্তইও ত্যাগ কৰে আম্বাৰী। আনহাতে আগন্তুক দিনত দলত নবীন প্ৰবীণ উভয়ে গুৰুত্ব পাব বুলি মন্তব্য কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ। বৰ্তমান আমাৰ দলৰ নতুন সংবিধানে দলৰ সাংগঠনিক স্তৰবিলাক তৃণমূল পৰ্যায়লৈকে লৈ গৈছে। অসম গণ পৰিষদ দল সাংগঠনিকভাৱে শক্তিশালী হ'ব আৰু দলটোক শক্তিশালী কৰিবৰ কাৰণে নতুন উৎসাহেৰে ন সাজেৰে আজি অগপৰ শুভাকাংক্ষীসকল ওলাই আহিছে। আমি নবীন প্ৰবীণৰ সমাহাৰৰে আমাৰ অহা নিৰ্বাচন হ'ব। হাতে সোঁতৰে মিলি দলীয় বিসম্বাদ নেতৃত্বকেন্দ্ৰিক সংঘাতৰ মাজতে অগপ নেতৃত্বই বৃহস্পতিবাৰে সফল মঞ্চায়ন কৰিলে সাধাৰণ পৰিষদৰ বৈঠক। ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ খজগ ৰুবুল গগৈ, প্ৰাগ নিউজ,